বৰ ধুনিয়া আহিছে আপোনাৰ বগা বগা লাগিছে কি হৰে ওহ পাইছা পাইছো পাইছো নিয়া লোৱা তো আকৌ একদম সোৱালী পগলা হৈছে কি হৰে লাষ্ট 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 আজি কি ধামাকা এটা আছে আৰু কি হৰে ইয়াক লগ পাই গলো না বহুত দিনৰ মত মা কসম ক লগ পাই বৰ ভাল লাগে ইয়াক অ গানটো শুনি এনে কেনেকুৱা লাগিছে ধুনীয়া লাগিছে মা কসম ক দেই আৰু অকণমান জোৰেকে কৰিলে ভাল হ'ব আৰু নহ'লে মানুহবোৰ শুনি নাপাব দেই বিউটিফুল গান বনাইছে কি কৰে যি কি নহওক মইনো কি ক'ম আৰু ভাল হৈছে বুলিয়ে ক'ম চোলাটো ফাটিব ভাল লাগিছে শিৱ বাবা গান যে সেইকাৰণে ভাল লাগিছে ভাল লাগিছে আৰু মা কসম বন্ধুসকল মানে বহুত দিনৰ মূৰত ব্লগ এটা ষ্টাৰ্ট কৰিলোঁ আৰু ধামাকা গান এটা আজি ৰিলিজ দিব আমাৰ দীপাংগ দা ছেটআপত আৰু খবৰটো পাই সঁচাকৈ আহি গ'লোঁ আৰু উহ বুলি কৈছোঁ মানে উহ বুলি কোৱা মানুহ এটাও আছে সেইটো কাৰণে সেইটো কৈ দিছোঁ বন্ধুসকল যি কি নহওক একদম ধামাকা আজি আপোনালোকৰ কাৰণে ব্লগ এটা লৈ আহিছোঁ মই নীলজ্যোতি বহুত দিনৰ মূৰত তেনেহ'লে চাওক ব্লগটো কি আৰু দীপাংগ দাৰ ছেটআপৰ ভিতৰত আচলতে হৈ আছে কি তেনেহ'লে আমি ছেটআপলৈ সোমাই যাওঁ এক দুই তিনি যাং আৰু ককাইটো আছে অকণমান ফোনত ব্যস্ত হৈ আছে আৰু ভিতৰলৈ সোমাই যাওঁ ছেটআপটো পূৰা ধামাকা আৰু এইটো হৈছে আমাৰ দীপাংগ ছেটআপ গোটেই ধামাকা ধামাকা মানুহবোৰ আছে লগতে আমাৰ দীপাংগ ককাইটো লগ পাই বহুত দিনৰ মূৰত ভাল লাগিলে বঢ়িয়া বঢ়িয়া ফাইনেলি বহুত দিনৰ মূৰত লগ পালোঁ আগতে লগ পাই বহুত ভাল লাগিলে সঁচাকৈ ৱেলকাম ৱেলকাম লাইটটো বৰ ধুনীয়া আহিছে আপোনাৰ বগা বগা লাগিছে কি হৰে পাইছো পাইছো বন্ধুসকল এইটো হৈছে দীপাংগ দাৰ নতুন ছেটআপ আগতে যিটো ছেটআপ দেখাইছিলোঁ সেইটো অলপ বেলেগকৈ আছিলে আৰু ইয়াতে আজি আমাৰ মৰমৰ ভাইটি এজনৰ একদম ধামাকা গান এটা ৰিলিজ দিছে আৰু গানটো হৈছে আমাৰ আগন্তুক যি আমাৰ শিৱৰাতি আহি আছে শিৱ বাবাৰ উপলক্ষে ধামাকা গান এটা দি আছে আৰু মানুহবোৰ চব সকলো আহি পেলাই গানটো শুনিবলৈ ইয়াতে খাপ পিটি আছে মই এক মিনিট মই প্ৰথমতে ছিংগাৰজনক বিচাৰিম একদম নতুন আকৌ দেই চিনাকিটো দি দিয়াচোন নমস্কাৰ মোৰ নাম কপিলদ্বীপ কি কপিলদ্বীপ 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 গগৈ একদম ধুনীয়া ল'ৰাটো আকৌ একদম ছোৱালী পগলা হৈছে লাষ্ট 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 যি কি নহওক গানটো মই অকণমান অকণমানকৈ শুনি আছোঁ আহিয়ে অকণমান শুনি ল'লোঁ একদম দাদাকো দীপাংগ দাই ইনভাইট কৰিলে আৰু না নকৈ যাতে আহিলে গানটো প্ৰিপাৰেশ্যনৰ কথা অকণমান কৈ দিয়া প্ৰিপাৰেশ্যন মানে গানটো শিৱ বাবাৰ ওপৰত আমি যিহেতু শিৱ বাবা ভক্তই হয় তাৰপিছত আৰু যিহেতু শিৱৰাত্ৰি আহি আছে তাৰপিছত এই বন্ধু নীলনে মানে তিনি চাৰিদিনমানৰ ভিতৰতে গানটো লিখিলে লিৰিক্স টিউন চব ইয়াৰে হয় তাৰপিছত আৰু ই লিখি দিয়া দেখি আৰু দীপাংগ দাই খুব কম সময়তে 4-5 দিনৰ মানে মিউজিক কৰিলে কি হৈছে নাজানো মোৰ যিহেতু নতুন হয় একদম ভাল হৈছে ধামাকা হৈছে মই দীপাংগ দাই অকণমান গানটো শুনোৱাই দিবলৈ অকণমান চাউণ্ডটো অকণমান বঢ়াই দিব পুৰা জোচটো দিব লাগে অলপ কিৰণ ভাই অলপ গাই দিয়া গাই দিয়া গাই দিয়া অকণমান চাউণ্ডটো কমাই দিয়ক অলপমান ডুগু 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 ডম্বৰু বজাই কেনেকুৱা ধামাকা স্পেচ আৰু একদম ধামাকাৰ লগতে আমাৰ ধামাকা এটা আছে আৰু ইয়াকো লগ পাই গ'লোঁ আৰু বহুত দিনৰ মূৰত মা কসমক লগ পাই বৰ ভাল লাগে ইয়াক গানটো শুনি এনে কেনেকুৱা লাগিছে ধুনীয়া লাগিছে দেই আৰু অকণমান জোৰেকে কৰিলে ভাল হ'ব আৰু নহ'লে মানুহবোৰ শুনি নাপাব দেই বিউটিফুল গান বনাইছে কি কৰে যি কি নহওক সকলোৱে চিনি পায় আমাৰ সকলোৱে মৰমৰ অতিকৈ চেনেহৰ মুগাৰে মুহুৰা
নহলগে না নিমিলে অতি কই সিনে হয় আমার কিউট সকলোয়ে চিনি পায় পপিয়া মেন বলি আসলে ইও আছে হি গানটো মানে ইয়াক অকমানকে পঠিয়াইছিলে বলে কিন্তু ই হুনি পনে রই থাকিব নোয়াইলে আর সাসাকে আহি দিলে আহি পনে অক ম গাহই মাংখ পুই পনে খাই তো খাই পাছম আও দেই আগতে খাইলে এতিয়া আগতে খাই ললে এতিয়া আমি গান হুনিম এনজয় করিম গানটো বিষয় অকমান কই দিয়া কেনেকুয়া কি হয়েছে মইনো কি কম আও ভাল হয়েছে বলে কম চোলাটো ফাটিব ভাল লাগিছে শিৱ বাবা গান যে ভাল লাগিছে ভাল লাগিছে আৰু ই নতুনকে উঠিব চেষ্টা কৰিছে বৰ ধুনীয়া গান গাইছে ধুনীয়া গান গোৱা ধুনীয়া লিখা মেলা ধুনীয়া হৈছে দীপাংগদাই কইলে বাকিখিনি কি কয় আৰু ৰাইজেহে জানে দীপাংগদাই কইলে অবিয়াসলি বহুত ভালে হয় লগতে ধুনীয়া লোৱাটোৰ লগত আমাৰ দীপাংগদাও বহুত ধুনীয়া আগতে দীপাংগদা গানটো প্ৰিপেয়াৰেশ্যন অকণমান জোকাই আছোঁ কওক বেয়া চাই নাপাব মজা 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 গানটো প্ৰিপেয়াৰেশ্যন আপোনাৰ ফালৰ পৰা কেনেকুৱা কি প্ৰিপেয়াৰেশ্যনটো এতিয়া চলাই আছোঁ মানে অধিবেশনলৈ যাম বুলি অধিবেশন তথাপিতো আমি এটা প্ৰিপেয়াৰেশ্যন চলাইছিলোঁ চাৰিদিনমান আগত চাৰিদিনত এটা গান কমপ্লিট কৰিলোঁ যিহেতু আমাৰ শিৱৰাত্ৰি আহি আছে অহা এক তাৰিখে আৰু গানটো আজি কমপ্লিট হ'ল তোমালোকে আহিলা স্পেচিয়েলি থেংকছ তোমালৈ আৰু আমাৰ কিউট আহিছে ইয়াক মই ধন্যবাদ দিছোঁ ইমান দূৰৰ পৰা যে আহিলে নাম ৰূপ বা সুদূৰ নাম ৰূপ বা টিংখাং পাইছে ইয়াৰ ৰাস্তাৰ লোকেশ্যন চোকেশ্যন বুজাই দিছোঁ ধুনীয়াকে নিগাম হৈ মাতিছোঁ মানে ইফালে আমাৰ অধিৱেশন হৈ আছে ৰাস্তা ব্লক ব্লক ভিতৰৰ ৰাস্তা ইয়াক মাতি মেলি শিকাই মেলি ওলাই দিলেহি আৰু বৰ ভাল লাগে আৰু এনেকে আহিলে থেংক ইউ দেই বঢ়িয়া লগতে আমাৰ আৰু বিশেষকে মই কপিল দীপক শুভেচ্ছা জ্ঞাপন কৰিছোঁ তাৰ কণ্ঠ বহুত ভাল আগন্তুক দিনত সি আৰু ভাল কাম কৰিব বুলি মোৰ আশা আছে তোমাৰ তোমাৰ এইটোতো ওলাম নেকি মই এই চব সকলোৱে চব খিউত মানে আমাৰ পপিয়া মানে ভিডিঅ' কৈছে তাত ময়ো অকণমান চাচাকে ওলাম আৰু বিট দিয়া মোচনটো মোচনটো ইয়াই দিছোঁ আৰু দেই লগতে মানুহ আছে যে আৰু যি কি নহওক আমাৰ লগৰ আৰু দুজনমান আছে আমাৰ ককাইদেউ এইকেইজন তেখেতসকলক মানে গানটো বহুত মনোযোগেৰে শুনি আছে আমাৰ চি কে ককাইদেউ চি কে কেলভিন ককাইদেউ কেনেকুৱা গানটোৰ বিষয়ে কওক শুনি কেনেকুৱা লাগিছে আচ্ছা আৰু আৰু এজন ককাইদেউ আছে একদম হালধীয়াকে একদম ধুনীয়াকে হাঁহিটোপা ধুনীয়া আকৌ দেই আৰু এজন আছে এজন লিৰিক্স লিৰিক্স লিখা জন আপুনি নামটো ভালকে মনত নাথাকিলে কি আছিলে নাম এটা অতি কম সময়ত লিখি দিছে দেই অসমবাসী ৰাইজলৈ বহুত বহুত মৰম যাচিছো গীত কপিলদেৱে ক'লে যে এটি আগন্তুক শিৱৰাত্ৰিৰ বাবে এটি গীত প্ৰয়োজন হৈছে তাকে মই গীতে যি দুই এটা শব্দ জানো তাকে গীত লিখিবলৈ চেষ্টা কৰিছোঁ তাকে এতিয়া ৰাইজে কেনেকুৱা পায় আৰু আজি আগবঢ়াই দিছোঁ এতিয়া খুব সুন্দৰকৈ ধুনীয়াকৈ আগবঢ়াই মিউজিকেৰে সজাইছে আমাৰ দীপাংগদাই তাৰপিছত কণ্ঠদান কৰিছে কপিলদীপ আৰু মানে জি পি এক্স আৰু লিৰিকেলটো ধুনীয়াকৈ সজাইছে আৰ জে দিগন্ত বন্ধু তালৈ বহুত বহুত ধন্যবাদ জনাইছোঁ এই সুযোগতে ধন্যবাদ আৰু গোটেইখিনি ৰাইজে জানে আৰু বাকীখিনি ধন্যবাদ লগতে বন্ধুসকল আমাৰ সকলোৰে মৰমৰ মানে মোৰ মৰমৰ ককাইদেউ এজন আছে আমাৰ উদীয়মান অসমৰ এজন উদীয়মান কৰিঅ'গ্ৰাফাৰ আৰু ডাইৰেক্টৰ পংকজ চেতিয়া গগৈ এই মৰমৰ ভাই হৈ যদিও মানে অকণমান মোৰ কৰি স্বাস্থ্যটো অকণ তাৰ ডাঙৰ তাক মই ককাই বুলি ক'বলৈ ভাল লাগে গানৰ কথা কওঁ ন বাবা গানটো খুব ভাল হৈছে ভাল হৈছে তুমি আহিলা বেছি ভাল হৈছে আৰু গানটো বেছি ভাল হৈছে আমাৰ এইফালে পপিয়া আছে পপিয়া মান সি আছে ভাল লাগিলে গোটেইৰ পৰা আহিলে মোক ঘপকৈ মানে দীপাংগৰে ফোন কৰি দিলে আহিলোঁ আৰু ইও আহি পালেহি গাহৰি মাংস খোৱা টাইমতে গাহৰি মাংস খোৱা টাইমত কি কি হয় জানে আপোনালোকে আৰু নকওঁ বিশেষ কথা গানটো শুনাই দিয়া বঢ়িয়া বঢ়িয়া ন তো বাকী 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 এইকেইজন ককাইদেউ আৰু এজন আছে কেনেকুৱা পালে কি লগতে আহিছে ন নাম ৰূপৰ পৰা আহিছে পপিয়া মানে বন্ধু হেৰি চেৰি ধৰি দিয়ে যে এইজনে নি মোবাইল চোবাইল ধৰি দিয়ে যে সহায় হেল্পিং বহুত হেল্পিং মেন আৰু গানটো ইয়াতে তাণ্ডৱ প্লে হৈ আছে গানটো কিন্তু একদম পুৰা জোৰাকে লগাই দিয়ক চবেই আমি গানটো গাম ইও গাব লাগিব ধৰি দিম লগাই দিয়ক মানে ভাল লাগিব
Kau coba enaknya thamai kuno. Hei, mau aku gaduh ini? Nah, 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 mau gaduh ya semua. Ama aja, bhagobat, bhagobat bomo nasile. Nah, nah, mau gaduh ya semua. Nah, itu aku udah apa tuh kuno uli ya sama di pangkot aja gaduh dua naik uli. Dulu no, acha acha acha. Oh, di bangku kau ada ekdom gantung dunia kayak bosan aja. Kami sobe ya, bang ekdom dhamak ada dim. Last finishing ending moment. Oh ya. Ma ada akibat deh. Ekdom sorgo langsung isna lagi sih. Ino yono roti tadi, tumi hola cota tadi, hoto kone take tuma probu probu buli. Bolehlah. Pagor salgo kale pindi, tato te matir silim, hango de nisa te nase. Gandu kar channel lo disa upload Gandu mo nijo channel lo disu notun channel hoy eto mane prothom video li ko pare naam tu ki asile channel lo official channel lo hokole sabo jodi geti bhal lage share koribo Kapil Deep official moi description or link tu di dim apnaloke gandu hunibo aru sahay hojita agwaribo logore dadak lok paibne aji gandut mo ejon logore ekdom pura sahay koise utoporobe dujon ase ejon human joti gobe so teo aji ahibo noile bishesh makor bemar karone tar sot aru ejon ase ritul gura teo ekdom mo mane ekdom starting o bajile ge ase mo maru eta jene ge ase teo ase logot aji ahibo noile takasi bohot miss korisu ami take aru apuni jiban pare jiki nok bondu okol time tu bohot hoi gol besi homoy hole boring hoi jay aru moyo setup tu pa koman ulai jabo lagibo aru hokolue gom pale ekdom dhamaka gan eta amar dugu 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 domboru bojay aru gan tu amar kenuka dhoronor ki preparation kori meli gan tu uliale apnake gom pale aru gan tu tekhetor nijor channelot upload dibo nijor channelot upload dibo aru hokolue sabo moi descriptionor link tu didim aru bondhu okol moi ahi golu eta bahirot bike ikhon rakhi disu sakke yate aru odibekhonle jabo amar hokolure Hongkori Hongkor itu odibekhon tu kotha hokolue gom paise tale jabolibo to bondhu okol aji loi bye bye mangisu bidai mangisu apunke mur video tu iman homoy sai thoka karone ekdom dhonnobad antor pa dei sak